কবিতা জনমভূমি, কবি আৰু কবিতা পাঠ চফিকুৰ ৰহমান। জনমভূমি, জনমভূমি অসম মাতৃভূমি, অসমীয়াই তুমি মোৰ চৰম লক্ষ্য ঠাই। হিন্দু মুছলমান বৌদ্ধ শিখ জৈন খ্ৰীষ্টিয়ান আমি সকলোৱে ভাই ভাই মিলিজুলি আছোঁৱাই তোমাৰ কোলাতে লৈ থাক। নমৰালৈকে থাকোঁতে জীয়াই তোমাৰ চৰণ পুঁজিবলৈ বন্দনা কৰিবলৈ সুযোগ পাওঁ যেন বাৰে বাৰে আই, মৃত্যুৰ পাছতো যেন আই জনম পাওঁ ইয়াতে ধুনাই।